Hello friends, মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো পাত বাহৰ ফুল কেনেকে মানে কাটিংৰে গ্ৰো কৰিব পাৰি। পাত বাহৰ ফুল আমি কাটিংৰে গ্ৰো কৰো আৰু অকল পাতেৰেও গ্ৰো কৰিব পাৰি। পাত এখনো যদি আমি লগাই থওঁ তাৰ পৰা হিপা ওলায়। ই মানে অতি সহজতে হ'ব পৰা এবিধ গছ। ইয়াৰ তেনেকুৱা যত্নও ল'ব নালাগে, আমি ৰুই থলে ই ধুনীয়াকে মানে গ্ৰো হৈ গৈ থাকে। অকল ইয়াৰ ৰ'দৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগে। ই অলপ সেমি শেডত হোৱা গছ। ইয়াক মানে প্ৰখৰ ৰ'দ নহলেও হয়, কিন্তু ৰ'দ নপৰিলেও ইয়াৰ কালাৰবিলাক ভাল নাহে। ইয়াৰ পাতত যিবিলাক ফুটুকীয়া কালাৰ আছে সেইবিলাক কালাৰ মানে ৰ'দ পৰিলেহে ভাল হয়। সেইকাৰণে ৰ'দো লাগে ইয়াক আৰু ইমানকে বেছি ৰ'দো নালাগে। তেনেকে ৰাখিলে ই ধুনীয়া দেখা হৈ থাকে। পাত বাহৰ ফুলটো আমি পাতৰ কাৰণে ৰুওঁ। ইয়াত ফুল ফুলে যদিও ফুলবিলাক বহুত সৰু হৈ থাকে তেনেকৈ। এতিয়া আহকচোন ইয়াৰ কাটিংটো আমি কেনেকে গ্ৰো কৰো মানে কেনেকে লগাও এইটো মই আপোনালোকক দেখুৱাম। মই ইয়াৰ মানে গ্ৰো হোৱাৰ পিছৰ আপডেটটো নেদেখুৱাম, অকল আজি মানে কেনেকে লগাই সেইটোহে দেখুৱাম। ইয়াত লগাবৰ কাৰণে মই এইটো এটা ঠাল লৈ লৈছো। মানে ইয়াৰ পাতবিলাক থাকিব আৰু এনেকুৱা ঠাল লৈ লৈছো যিবিলাকৰ পাত নাই। পাতবিলাক কাটিছো তেনেকে গ্ৰো কৰিম এইবিলাক আৰু এইডাল মানে পাত থকাকে লগাই লম। তাৰপিছত কেনেকে গ্ৰো হয় আপোনালোকক দেখুৱাম। ইয়াৰ কাৰণে মই মাটি এনেকে লৈছো, মাটি আৰু বালি সমানে সমানে কৰি লৈছো। আৰু যিহেতু মই ডিসপোজেবল গ্লাছত লৈছো গতিকে মাটিখিনি আগতে তিয়াই লৈছো। আজি অকল ৰুম মানে 1 ঘণ্টামান আগতে তিয়ালো। এতিয়া ইয়াৰ কাৰণে মই ৰুটিং হৰমন একেবাৰে ইউজ নকৰো, কাৰণ ৰুটিং হৰমন ইউজ নকৰাকেও ই হৈ যাব। আপোনালোকে কৰিলে কৰিব পাৰে, মই এতিয়া নকৰো। কাৰণ মই যেতিয়া এই গছডাল এই ঠালটো বেলেগৰ পৰা আনিছিলো তেতিয়া তেওঁ আনাৰ মানে 6 দিন মান হ'ল আৰু মই পানীত ৰাখি দিছিলো। মানে ৰুব পৰা মোৰ সুবিধা হোৱা নাছিল, মানে এনেকেও লগাব পৰা সুবিধা নাছিল বা গ্ৰাউণ্ডত লগাব পৰা সুবিধা মোৰ নাছিলে। সেই কাৰণে মই পানীত ৰাখি দিছিলো আৰু পানীত ৰাখি দিয়াতে এনেকে ৰুটিং হৈ গৈছে। এয়া চাওক, এইটো হিপা ওলাই গৈছে। ধুনীয়াকে হিপা ওলাই গৈছে। এইবিলাকো হিপা ওলাইছে। সেইকাৰণে মই মানে একো নিদিয়াকে পানীত ৰাখিছিলো, তেনেকে হিপা ওলাই গৈছে। সেইকাৰণে মই ইয়াতেও কোনো ৰুটিং হৰমন ইউজ নকৰো। এতিয়া ঠিক আছে, মই এতিয়া লগাই লওঁ। লগাবৰ কাৰণে মই এনেকে গাঁত কৰি লম। আৰু এতিয়া অকল দুডাল লগাম মই ইয়াতে, আৰু পিছৰখিনি আপোনালোকক নেদেখাওঁ। এইডাল এডাল লগাম। লগোৱাৰ পাছত মাটিখিনি এনেকে চেপি দিম। ইয়াত বিভিন্ন ধৰণে লগাব পাৰি, মই মাটিতে লগাই ললো এনেকে। এতিয়া মই পানী নিদিওঁ, কাৰণ মই আগতে পানী দিছো। যেতিয়া দৰকাৰ হ'ম তেতিয়া ইয়াত পানী দি দিম। এইডাল এডাল হৈ গ'ল আৰু এইডাল এডাল মই লগাই লম এনেকে। এই দুডালে মই লগাম আৰু এইডাল মই লগাম আপোনালোকক এতিয়া মানে আৰু কেইডালমান লগাম। সেইকাৰণে ভিডিঅ'টো দীঘলীয়া হ'ব, চব লগোৱা দেখুৱালে। সেইকাৰণে এই দুডালে লগোৱা দেখুৱালো। ফ্ৰেণ্ডছ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। নেক্সট ভিডিঅ'লৈকে বাই।